মায়ো গরু গাড়ির আসিল তাহলে এই কথাটা আমার মায়ের মুখে শুনেছিল শুনি মোর এটা এনে আর মনত সপোন আসিল বোলো যদি করিম নাকি এটা সপোন আসিল সপোনটো এনে আমার ঘর মানুষ আর হেরির আগত মূল লগ বন্ধুখিনির আগত মানে ব্যক্ত করল ব্যক্ত করতে সেই হিসেবে লগ বন্ধুখিনি বা আমার ঘর দাদাহতর হেরিত মানে এইটো হেৰি হ'ল ফলৱৰ্তী হ'ল আগৰ দিনত গৰু গাড়ী আছিল সেইটো মানে আৰু এতিয়া আমাৰ নৱপ্ৰজন্মই দেখাই নাই গৰু গাড়ী আমি আমি আমিতো পথাৰৰ পৰা গৰু গাড়ী ধানা না আমি নিজে উঠি আহিছোঁ আমি লাষ্ট জেনেৰেশ্যন কিজানি দিয়ক আমি কিজানি লাষ্ট জেনেৰেশ্যন কিন্তু আমাৰ সিহঁতে নৱপ্ৰজন্ম সিহঁতে দেখাই নাই সিহঁতে আজি গৰু গাড়ীটো দেখি ভাবিব এনেকুৱা আমাৰ এটা সংস্কৃতি আছিল আমাৰ অন্ততঃ ঐতিহ্য গম পাব ভাল লাগিছে আগতেও এনেকুৱা আছিল এতিয়া আৰু এতিয়া বহুতে এনেকুৱা নকৰেই ভাল লাগিছে এনেকুৱা ভাল লাগিছে তেওঁৰ এনেকুৱাখিনি আপোনাৰ পচন্দ হৈছে আৰু মোৰ পচন্দ হৈছে ভাল লাগিছে এনেকুৱা পুৰণা স্মৃতি আৰু নতুন সেই শুনি যোৱা হয় আমি ককা আইতাৰ মুখত শুনিছিলোঁ যে দোলাত কইনা নিয়ে গৰু গাড়ীত কইনা দৰা আহে কিন্তু আজি এনেকৈ পাই বহুত ভাল লাগিছে আমাৰ অসমীয়া পৰম্পৰা পুনৰ উজ্জীৱিত হৈছে আকৌ এনেকুৱা হওক দৰা দোলা গাড়ীত আহক আৰু কইনাবিলাকক এনেকৈ লৈ যাওক আমাৰ আকৌ উঠি অহা প্ৰজন্মই দেখা পাওক দোলা কি বস্তু গৰু গাড়ী কি বস্তু এইখিনিয়ে ক'ব লাগে বহুত ভাল লাগিছে যান্ত্ৰিকতা নোহোৱা হৈছে প্ৰদূষণ নোহোৱা হৈছে কিমান এটা ভাল লগা কথা কি
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।